উজ্জয়িনী দলৰ আটাইকেইগৰাকী শিল্পীলৈ আমাৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ ছাৰ। আগতেও লগ পাইছোঁ হয়নে? হয় ছাৰ, আগতেও লগ পাইছোঁ। লগ পাওঁতে কথা পাতিছিলোঁ আমি মঞ্চত। হয়, পাতিছিলোঁ, মনত আছে। কিবা চিন্তা চৰ্চা কৰা হৈছিলনে? ছাৰ, কৰিছিলোঁ সেই কথাটোত। আপুনি এই বিলম্বিত লৰ কথাটো কৈছিলে, তালত সোমোৱাৰ কথাটো, মানে অনট কৰিবলৈ কৈছিলে। সেইটো বহিছিলোঁ আমি, মিছাকৈ নকওঁ, আমি সকলোৱে বহিছিলোঁ। কিন্তু ছাৰ, আমি প্ৰথম দশকখন মিলাব পাৰিছিলোঁ, নাই পৰা বুলি নকওঁ। কিন্তু ছাৰ, শেষৰ ফালে মানে আমি যেতিয়া গাইছিলোঁ, তেতিয়া মানে টানিছিলে খুব তালটো, মানে এৰি দিওঁ মানে তালটো গুচি যাওঁ কৰিছিল। গতিকে আপুনি যদি ছাৰ সেইটো আমাক দেখাই দিয়ে, আমি নিশ্চয় মানে সুখী হ'ম। আৰু তিনিটা চাপৰতো কৰিবলৈ কৈছিলে, তিনিটা চাপৰত যদি তোমালোক সোমোৱা তেনেকৈও কৈছিল। কিন্তু আমি ছাৰ সেইটো চাইছিলোঁ, বহিছিলোঁ গোটেইকেইখন, কিন্তু শেষত নহ'লগৈ। প্ৰথম কথা হ'ল, ইমান সুন্দৰ কণ্ঠ। ধন্যবাদ ছাৰ। ইমান সুন্দৰ কণ্ঠ, এইটো সকলোৱে স্বীকাৰ কৰোঁ, মইতো অপকতে স্বীকাৰ কৰিছোঁৱেই, আগতেও কৈছোঁ, সঁচাকৈ খুব সুন্দৰ কণ্ঠ। আৰু গছৰ আগৰ সমান বয়স আছে, দিহানাম চৰ্চা কৰিবলৈ বহুত সময় আছে, বহুত বয়স আছে। গতিকে আমি আৰু বেলেগ বেলেগ নামো ল'বলৈ যত্ন কৰোঁ, নহয় জানিব, মই নামভাগ মই বেয়া বুলি কোৱা নাই, এইটো আকৌ ভুল বুজিব নালাগে দেই। কাৰণ ইমান সুন্দৰ, ইমান এনাৰ্জি থকা এটা দল, যদি আমি বেলেগ বেলেগ ভাল অন্য নামো লওঁ, তেতিয়াহ'লে আমি চাওঁচোন, বেলেগ বেলেগ নাম পৰিৱেশন কৰি চাওঁ, ক'ত ভাল লাগে, ক'ত সুন্দৰ হয়। গতিকে চাব, ক'বলগীয়া একো নাই, আগতে কৈছোৱেই, গতিকে একেখিনি কথাকে কৈ থাকিব ইচ্ছা জনাই বাৰু। আৰু ভাল হৈছে কণ্ঠটো, মই সেইদিনাতকৈও ভাল পাইছোঁ, মানে বেছি ভাল পাইছোঁ, নেগেৰা ভাল হৈছে, খোল ভাল, সকলো ভাল হৈছে। খালি সেইকেইটা আগতে কোৱা কথাকেইটা যদি অকণমান চাই লৈ বেছি ভাল হ'ব। আমি চেষ্টা কৰি আছোঁ ছাৰ, কৈ দিবলৈও বেয়া দিগদাৰ, কেমেৰা ধেৰ ফিটিং হৈ আছে নহয় আৰু, গতিকে কেতিয়াবা লগ পালে ক'ম। নিশ্চয় ছাৰ, লগ পাম দিয়ক অফ কেমেৰাত। নিশ্চয় লগ পাম ছাৰ। ঠিক আছে, শুভেচ্ছা জনাইছোঁ। ধন্যবাদ ছাৰ, বহুত আশীৰ্বাদ জনাইছোঁ। ধন্যবাদ, ধন্যবাদ ছাৰ।
কৃষ্ণ হরি বল এ রাম এ অনেক ধর্ম এ করন্তে বিপ্রর কৃষ্ণ এ আয়ু ভৈলা সমাপত এ ভয়ঙ্কর তিনি গুতা যমদূত এ আগে ভৈলা উজ্জয়িনী দলৰ আটাইকেইগৰাকী শিল্পীলৈ আমাৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ ছাৰ, আগতেও লগ পাইছোঁ হয়নে? হয় ছাৰ।
আগতে লগ পাইছো, লগ পাওঁতে কথা পাতিছিলোঁ আমি মঞ্চত, হয় পাতিছিলোঁ, মনত আছে। কিবা চিন্তা চৰ্চা কৰা হৈছিলে নে? ছাৰ কৈছিলোঁ সেই কথাটোত, আপুনি এই বিলম্বিত লৰ কথাটো কৈছিলে, তালত সোমোৱাৰ কথাটো, মানে অনত কৰিবলৈ কৈছিলে, সেইটো বহিছিলোঁ আমি, মিছাকৈ নকওঁ, আমি সকলোৱে বহিছিলোঁ। কিন্তু ছাৰ, আমি প্ৰথম লক্ষ্যখন মিলাব পাৰিছিলোঁ, নাই পৰা বুলি নকওঁ, কিন্তু ছাৰ শেষৰ ফালে মানে আমি যেতিয়া গাইছিলোঁ তেতিয়া মানে টানিছিলে খুব তালটো, মানে এৰি দিওঁ মানে তালটো গুচি যাওঁ কৰিছিল। গতিকে আপুনি যদি ছাৰ সেইটো আমাক দেখাই দিয়ে, আমি নিশ্চয় মানে সুখী হ'ম। আৰু তিনিটা চাপৰতো কৰিবলৈ কৈছিলে, তিনিটা চাপৰত যদি তোমালোক সোমোৱা তেনেকৈও কৈছিল, কিন্তু আমি ছাৰ সেইটো চাইছিলোঁ, বহিছিলোঁ গোটেইকেইখন, কিন্তু শেষত নহ'লগৈ। প্ৰথম কথা হ'ল, ইমান সুন্দৰ কণ্ঠ, ধন্যবাদ ছাৰ, ইমান সুন্দৰ কণ্ঠ, সেইটো সকলোৱে স্বীকাৰ কৰোঁ, মইতো অপকতে স্বীকাৰ কৰিছোঁৱেই, আগতেও কৈছোঁ, সঁচাকৈ খুব সুন্দৰ কণ্ঠ, আৰু গছৰ আগৰ সমান বয়স আছে, দিহানাম চৰ্চা কৰিবলৈ বহুত সময় আছে, বহুত বয়স আছে, গতিকে আমি আৰু বেলেগ বেলেগ নামো ল'বলৈ যত্ন কৰোঁ, নহয় জানিব, মই নামভাগ মই বেয়া বুলি কোৱা নাই, এইটো আকৌ ভুল বুজিব নালাগে দেই, কাৰণ ইমান সুন্দৰ, ইমান এনাৰ্জি থকা এটা দল, যদি আমি বেলেগ বেলেগ ভাল অন্য নামো লওঁ, তেতিয়াহ'লে আমি চাওঁচোন, বেলেগ বেলেগ নাম পৰিৱেশন কৰি চাওঁ, ক'ত ভাল লাগে, ক'ত সুন্দৰ হয়, গতিকে চাব ক'বলগীয়া একো নাই, আগতে কৈছোৱেই, একেখিনি কথাকে কৈ থাকিব ইচ্ছা জনাই বাৰু। আৰু ভাল হৈছে কণ্ঠটো, মই সেইদিনাতকৈও ভাল পাইছোঁ, মানে বেছি ভাল পাইছোঁ, নেগেৰা ভাল হৈছে, খোল ভাল, সকলো ভাল হৈছে, খালি সেইকেইটা আগতে কোৱা কথাকেইটা যদি অকণমান চাই লয় বেছি ভাল হ'ব, আমি চেষ্টা কৰি আছোঁ ছাৰ, কৈ দিবলৈও বেয়া দিগদাৰ, কেমেৰা ধেৰ ফিটিং হৈ আছে নহয় আৰু, গতিকে কেতিয়াবা লগ পালে ক'ম, নিশ্চয় ছাৰ লগ পাম দিয়ক, অফ কেমেৰাত, নিশ্চয় লগ পাম ছাৰ, ঠিক আছে, শুভেচ্ছা জনাইছোঁ, ধন্যবাদ ছাৰ, বহুত আশীৰ্বাদ জনাইছোঁ, ধন্যবাদ, ধন্যবাদ ছাৰ।